আৰু মোৰ পাছফালে দেখিছে এইখনে হৈছে অসমৰ একমাত্ৰ প্ৰথমখন আয়ুৰ্বেদিক কলেজ হস্পিটেল যিখন বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে। হাই হেল্ল' নমস্কাৰ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি ব্লগটো বিশেষ হ'ব গৈ আছে, বিশেষ শব্দটো এইকাৰণে প্ৰয়োগ কৰিছোঁ, মই আহিছোঁ অসমৰ একমাত্ৰ আৰু প্ৰথমখন আয়ুৰ্বেদিক কলেজ হস্পিটেললৈ আৰু যিখন নিৰ্মাণ কৰি থকা হৈছে মাজুলীত। মোৰ ঘৰৰ পৰা প্ৰায় 1.5 কিলোমিটাৰমান দূৰতেই সেই কলেজখন নিৰ্মাণ কৰি থকা হৈছে। বোলো আজি ব্লগটো তাতেই বনাওঁগৈ আৰু সেইবাবে আজি ব্লগটো বনাইছোঁ, যাতে যিসকলে গম পোৱা নাই যে অসমৰ একমাত্ৰ প্ৰথমখন আয়ুৰ্বেদিক হস্পিটেল ক'ত বনাই থকা হৈছে, সেইসকলৰ কাৰণে আজি ব্লগটো স্পেচিয়েল। আৰু মোৰ লগত আহিছে মোৰ গাঁৱৰ 4টা ভাইটি, সেইপিনে আছে জ্যোতিষমান, সেইপিনে আছে আমাৰ জিমুত্ত, সেইপিনে মিণ্টু আৰু সেইপিনে মনোজ। ইহঁত 4টাই বহুত দিনৰ পৰা কৈ আছিলে যে শচীন দা আপোনাৰ সৈতে ব্লগত উঠোঁ, আৰু বোলো হ'ব আজি ব্লগটো বনাওঁ। আৰু সেইকাৰণে আমি গোটেইকেইটাই চাইকেল লৈ আহিছোঁ, মাজত মোৰ চাইকেলখন আছে। ঘৰৰ পৰা যিহেতুকে 1.5 কিলোমিটাৰমান দূৰত হস্পিটেলখন আছে, বোলো আজি চাইকেল ৰাইড কৰোঁ, অলপ ওলাই যোৱা হ'ব ইভিনিং। আৰু এতিয়া সময় হৈছে 5:00 বাজিছে, এই 5টা বজাত আমি 4টা ওলাই আহিলোঁ। আৰু মোৰ পাছফালে দেখিছে এইখনে হৈছে অসমৰ একমাত্ৰ প্ৰথমখন আয়ুৰ্বেদিক কলেজ হস্পিটেল আৰু বৰ্তমান এইখন নিৰ্মাণ কৰি থকা হৈছে। আপোনালোকে দেখিছে আয়ুৰ্বেদিক হস্পিটেল কলেজখন বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে আৰু এইখন নিৰ্মাণ কৰিছিলে শেষৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু তেখেত এতিয়া আমাৰ মাজুলীৰ বিধায়ক আছিলে আৰু তেখেতৰ দিনতে এইখন নিৰ্মাণ কৰা হৈছিল। আৰু জানিব পৰা মতে আগষ্ট মাহত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে এইখন শুভ উদ্বোধন কৰিব আৰু খুব এটা ভাল খবৰ, খুব এটা ভাল কথা আমাৰ কাৰণে, কাৰণ অসমতে নাই যিটোকে আয়ুৰ্বেদিক কলেজ হস্পিটেল অসমতে নাই, সেইখন মাজুলীত নিৰ্মাণ কৰা হৈছে। আৰু মাজুলীয়ান হিচাপে, মাজুলী সন্তান হিচাপে গৌৰৱ বোধ কৰিছোঁ। আৰু চাওকচোন কিমান ধুনীয়াকৈ এখন বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে আৰু এইখন নিৰ্মাণ কৰিছে প্ৰায় 21 কোটি টকাৰে আৰু ব্লাড বেংকৰ 5 কোটি টকা আৰু ইয়াত আছে 50খন বিছনা আৰু 10টা কেবিন। মই বোলো দেখুৱাইছোঁ, খুব ধুনীয়াকৈ বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে, সম্পূৰ্ণ হৈ উঠা নাই। আৰু যেতিয়া এখন শুভ উদ্বোধন কৰিব আশা কৰোঁ, তাৰপিছত এখন খুব ভালদৰে চলিব। আৰু মাজুলী যিহেতুকে আপোনাৰ চিকিৎসাৰ ক্ষেত্ৰত বহুখিনি পিছ পৰি আছে, এইখন হোৱাৰ পিছত যাতে মাজুলীখন চিকিৎসাৰ ক্ষেত্ৰত আগবাঢ়ি যায় আৰু যিহেতুকে আশা কৰোঁ। আৰু চাওক না, এখন খুব ধুনীয়াকৈ বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে, যিমানটো সম্ভৱ হয় মই বেকমাৰি থ্ৰেডি দেখুৱাম, তেতিয়া আপোনালোক ভালদৰে দেখিব। আৰু আপোনালোক দেখুৱাইছোঁ খুব ধুনীয়া এই হস্পিটেলখন, এই হস্পিটেলখন নিৰ্মাণ কৰিছে 21 কোটি টকাৰ ব্যয় সাপেক্ষে, মই আপোনালোক দেখুৱাইছোঁ। আৰু ইয়াৰ ভিতৰত আছে 50খন বিছনা, তাত 50খন বিছনাযুক্ত এইখন হস্পিটেল। মই আপোনালোক দেখুৱাইছোঁ আগষ্ট মাহত অসমৰ বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই হস্পিটেলখন শুভ উদ্বোধন কৰিব আৰু তাৰপিছতেই আমাৰ এই যিখন আয়ুৰ্বেদিক কলেজ হস্পিটেল, এই কলেজ হস্পিটেলখন উদ্বোধন হ'ব। আৰু মই দেখুৱাইছোঁ, আশা ৰাখিছোঁ, মাজুলী যিটোকে চিকিৎসা ব্যৱস্থা বহুখিনি বেয়া আৰু এই হস্পিটেলখন হোৱাৰ পিছত, মুকলি কৰাৰ পিছত, যাতে আমাৰ যিখিনি সমস্যা চিকিৎসাক লৈ, সেই সমস্যাখিনি যাতে দূৰ হয়। মই বোলো দেখুৱাইছোঁ এইখনে হৈছে মাজুলী নহয়, সমগ্ৰ অসমৰ একমাত্ৰ প্ৰথমখন আয়ুৰ্বেদিক কলেজ হস্পিটেল বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে। ইতিমধ্যে কামখিনি বাৰু হৈ গ'ল আৰু অলপখিনি কাম বাকী আছে, আৰু যেতিয়া শুভ উদ্বোধন কৰা হ'ব তাৰপিছতে আশা ৰাখিছোঁ ইয়াৰ যিখিনি গোটেই ব্যৱস্থাখিনি যাতে উন্নত হৈ পৰক। আৰু মই দেখুৱাইছোঁ 10টা কেবিন আছে আৰু 50খন বিছনা, অৰ্থাৎ 50খন বিছনাযুক্ত এইখন হস্পিটেল। আৰু বৰ্তমান সময়ত তলা লগাই থোৱা আছে, যদি তলা লগাই থোৱা নহ'লহেঁতেন মই তেতিয়া নিশ্চয় ভিতৰলৈ গ'লোহেঁতেন। মই আপোনালোকক দেখুৱাইছোঁ অসমৰ একমাত্ৰ প্ৰথমখন আয়ুৰ্বেদিক কলেজ হস্পিটেল মাজুলীতে আছে। যিসকলে নাজানে তেখেতসকলৰ কাৰণে এই ব্লগটো বনাইছোঁ, এটা ইনফৰ্মেটিভ ব্লগ মই আপোনালোকক দেখুৱাইছোঁ। আৰু যিসকলে চাই আছে আশা ৰাখিছোঁ এটা শ্বেয়াৰ কৰি দিব। আৰু এই আয়ুৰ্বেদিক কলেজ হস্পিটেলখন বনোৱাত বিশেষভাৱে মোক উৎসাহ জনাইছিলে, মানে ব্লগটো বনালে জোৰ কৰি আছিলে আমাৰ এই 4টা ভাইটি, আমাৰ গাঁৱৰে হয় ইহঁত 4টা, ইহঁতকেইটাক মই লগত লৈ আনিছিলোঁ। বিশেষকৈ ইহঁতেই মোক বহুত জোৰ কৰিছিলে, ব'লাক শচীন দা আমি ব্লগ বনাওঁ, ব্লগ বনাওঁগৈ। আৰু মই আকৌ এবাৰ চিনাকি কৰি দিছোঁ, এইপিনে হৈছে আমাৰ জ্যোতিষমান, সেইপিনে আমাৰ মনোজ, সেইপিনে আমাৰ মিণ্টু আৰু এইপিনে জিমুত্ত, ইহঁত 4টা লৈ আহিছিলে। কেনেকুৱা লাগিছে বাৰু? আৰু ইহঁতৰো ভাল লাগিছে বুলি কৈছে, সন্ধিয়া সময়ত ওলাইও ভাল লাগিলে, হয় নাই? ভাল লাগিলে নাই? দেখুৱাইছোঁ বলক, ইহঁত 4টাই মানে চাইকেল লৈ, আৰু বিশেষকৈ মানে মোক কালিৰ পৰা জোৰ কৰিছে যে সুচিন্দা এই আয়ুৰ্বেদিক যিখন কলেজ হস্পিটেল আছে বলক আমাৰ ওচৰতে আছে, আমি যাওঁ। আৰু সেইদিনা মোৰ মানে ব্লগবোৰ চাই থাকে, তোমালোকে কোৱাচোন ব্লগবোৰ চাই ভাল লাগে নে? তো আজি মোৰ ব্লগত লাগিছে, তো সবকে কৈ দিয়া ছাবস্ক্ৰাইব আৰু লাইক কৰি দিবলৈ। তো আপোনালোকে শুনিলে নহয়, চবেই লাইক আৰু কমেণ্ট, ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু আশা ৰাখিছোঁ আজি ইণ্টাৰেষ্টিং ব্লগটো চাই আপোনালোকে সকলোৱে ভাল পালে, এটা ইনফৰ্মেটিভ ব্লগ নহয় জানো, কাৰণ এইখনেই হৈছে অসমৰ প্ৰথমখন আৰু একমাত্ৰ আয়ুৰ্বেদিক কলেজ হস্পিটেল যিখন মাজুলীত নিৰ্মাণ কৰা হৈছে। মাজুলীৰ শ্ৰীৰাম চাপৰিত বৰ্তমান এইখন নিৰ্মাণ কৰি থকা হৈছে। আগষ্ট মাহত শুনিব পৰা মতে, পোৱা মতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইখন শুভ উদ্বোধন কৰিব। আশা ৰাখিছোঁ এইখন শুভ উদ্বোধন হোৱাৰ পিছতে মাজুলীৰ যিখিনি চিকিৎসাক লৈ যিখিনি সমস্যা আছে, সেই সমস্যাখিনি যাতে দূৰ হয় আৰু 5 কোটি টকাৰ ব্যয় সাপেক্ষে ব্লাড বেংক
২১ কোটি টকাৰ সাপেক্ষে ব্যয় সাপেক্ষে এইখন আয়ুৰ্বেদিক কলেজ হস্পিটেল বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে, 50খন বিচনা যুক্ত। মই আশা ৰাখিছোঁ, বিশেষকৈ এজন মাজুলী হিচাপে মাজুলীৰ সমস্যাখিনিক লৈ কেতিয়াবা দুখো লাগে, এইখন হস্পিটেল যাতে যি চিকিৎসাৰ যিটো দুৰৱস্থা সেই দুৰৱস্থাখিনি দূৰ হয়। আজি ব্লগটো চাই আপোনালোকে সকলোৱে ভাল পালে, যদি ভাল পালে এটা লাইক কৰি দিব। আৰু এয়া আছিলে অসমৰ একমাত্ৰ প্ৰথমখন আয়ুৰ্বেদিক কলেজ হস্পিটেল আৰু বৰ্তমান যিটোকে নিৰ্মাণ কৰি থকা হৈছে, আৰু এই হস্পিটেলখনৰ নামত এটা লাইক কৰি দিব আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে অসমৰ প্ৰতিজন মানুহে গম পায় যে অসমৰ একমাত্ৰ প্ৰথমখন আয়ুৰ্বেদিক হস্পিটেল মাজুলীতে নিৰ্মাণ কৰি থকা হৈছে।